ভাৰতৰ কেইখনমান ফেমাছ ব্ৰিজ মানে বিখ্যাত দলং ভাৰতৰ কেইখনমান বিখ্যাত দলং হয়তো বহুতে নাজানে তো এই ভিডিঅ'টো আলোচনা কৰিবলৈ গৈ আছোঁ মানে কেইখনমান ভাৰতৰ আটাইতকৈ বিখ্যাত দলং মানে কিমান ওখ ক'ত আছে আৰু তাৰপিছত কিমান দীঘল চ' জানিবলৈ ভিডিঅ'টো শেষলৈ চাই থাকিব আমি সকলোবোৰ ইন ডিটেইলছত আলোচনা কৰিম ঠিক আছে চ' গাইজ উইদাউট ৱেষ্টিং ইউৰ টাইম লেটছ গেট ষ্টাৰ্ট দ্য ভিডিঅ' তো বলক আমি চাই লওঁ ভাৰতৰ সেই 10খন বিখ্যাত দলং মানে বিখ্যাত দলং মষ্ট পপুলাৰ ফেমাছ ব্ৰিজেছ ইন ইণ্ডিয়া বলক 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 চাই লওঁ এখন তো চাই লওঁ এখন কি চ' যিয়ে নহওক বলক এখন চাই লওঁ নাম্বাৰ 1 এইখন চাব পাৰে এইখন আছে আপোনাৰ সাগৰত আছে মেইনলি আপোনাৰ এইটো আপোনাৰ কি বুলি কয় এইখন ব্ৰিজ আপোনাৰ পাম্বান ব্ৰিজ নামেৰে জনা যায় এইখন ব্ৰিজক পাম্বান ব্ৰিজ আৰু এইখন আছে তামিলনাডুৰ পাম্বান ব্ৰিজ ঠিক আছে আৰু এইখন আপোনাৰ কানেক্টছ টু টাউন অফ ৰামেশ্বৰমলৈকে মানে কানেক্ট কৰে এইখন ব্ৰিজে পেলাই তো যিয়ে নহওক এইখন আছিলে আপোনাৰ পাম্বান ব্ৰিজ তামিলনাডু আৰু এইখন মোটামুটি আপোনাৰ এইখন এই ব্ৰিজখন মানে এই দলংখন আপোনাৰ অপাৰেশ্যন ষ্টাৰ্ট কৰিছিল আপোনাৰ বিগেন ইটছ অপাৰেশ্যন ইন 1914 চনত অপাৰেশ্যন আৰম্ভ কৰিছিল আৰু এইখন হ'ল আপোনাৰ ভাৰতৰ আটাইতকৈ বিকাম দ্য ফাৰ্ষ্ট চি ব্ৰিজ ইন দ্য কাণ্ট্ৰি ভাৰতৰ প্ৰথমখন সাগৰীয় দলং মানে ৰেলৱে ব্ৰিজ আৰু ভাৰতৰ প্ৰথমখন সাগৰত থকা ৰেলৱে ব্ৰিজ এইখনে পাম্বান ব্ৰিজ ঠিক আছে চ' কেতিয়াবা কুইজত আহি যাব পাৰে মানে পাম্বান ব্ৰিজ হ'ল ভাৰতৰ সাগৰত থকা প্ৰথমখন ৰেলৱে ব্ৰিজ ইন তামিলনাডু ঠিক আছে চ' তাৰপিছত আছিলে এইখন আপোনাৰ বগীবিল ব্ৰিজ ইন আছাম এইখনো জানে আৰু আমাৰ অসমবাসী ভালকৈ বগীবিল ব্ৰিজ অসমতে আছে এইখন নিশ্চয় ব্ৰহ্মপুত্ৰৰ পৰা এইখন কানেক্ট কৰিছে আপোনাৰ ব্ৰহ্মপুত্ৰ ৰিভাৰ মানে আপোনাৰ এণ্ড ইটছ দ্য লংগেষ্ট ৰেল কাম ৰোড ব্ৰিজ ইন ইণ্ডিয়া ভাৰতত থকা এইখন প্ৰথমখন আপোনাৰ আটাইতকৈ দীঘল ৰেল কাম ৰোড হয় ৰোড ব্ৰিজ এইখন বগীবিল ব্ৰিজ তাৰপিছত আহিলে এইখন ভেম্বানাড ৰেল ব্ৰিজ হয় ভেম্বানাড ৰেল ব্ৰিজ আৰু এইখন আছে এখন ইজ ওৱান অফ দ্য প্ৰিটিয়েষ্ট ৰেলৱে ব্ৰিজ এণ্ড ৰাউটছ ইন ইণ্ডিয়া যিয়ে নহওক আটাইতকৈ ওৱান অফ দ্য মানে প্ৰিটিয়েষ্ট আটাইতকৈ ধুনীয়া বুলি কয় আৰু মানে ভেম্বানাড ৰেল ব্ৰিজ আৰু এইখন আপোনাৰ আছে দিছ ব্ৰিজ স্পান্স এক্ৰছ ভেম্বানাড লেক এণ্ড কানেক্টছ ইডিপেলি এণ্ড ভেলাৰপাৰামলৈ সংযুক্ত কৰিছে মানে এই ব্ৰিজখন যিয়ে নহওক এইখন আছিল কি নাম আছিল এইখনৰ ভেম্বানাড ৰেল ব্ৰিজ তাৰপিছত এইখন আপোনাৰ চেনা ব্ৰিজ বুলি কয় এইখন আছে আপোনাৰ জম্মু এণ্ড কাশ্মীৰ চেনা ব্ৰিজ এইখন আৰু এইখন আপোনাৰ আইফেল টাৱাৰৰ কাৰণে মানে কি তুলনা কৰিছে দিছ ব্ৰিজ ছাৰপ্ৰাইজ দ্য হাইট অফ দ্য আইফেল টাৱাৰ বাই এপ্ৰক্সিমেটলি 35 মিটাৰ ঠিক আছে আইফেল টাৱাৰ তো যি নহওক এইখন মানে বহুত ওখ দলং হয় এইখন বহুত ওখ আৰু মানে এখন যিহেতু পাহাৰত আছে জম্মুত চেনা ব্ৰিজ বুলি কয় এইখন চেনা ব্ৰিজ এইখনে চেনা ব্ৰিজ ঠিক আছে এইখন ভাৰতৰ আটাইতকৈ ওখ ৰেলৱে ব্ৰিজ বুলি কোৱা হয় আৰু মানে ভাৰতৰ আটাইতকৈ ওখ ৰেলৱে ব্ৰিজ চেনা ব্ৰিজ তাৰপিছত চেনা ব্ৰিজৰ পিছত এইখন আহিলে আপোনাৰ কি আহিলে ৰানিং অভাৰ দ্য চাৰাপাতি ব্ৰিজ এইখন হ'ল চাৰাপাতি ব্ৰিজ আৰু এইখন আছে কৰ্ণাটকত আৰু এইখনৰ আপোনাৰ দীঘলটো হ'ল মোটামুটি 2 কিলোমিটাৰ বুলি ক'ব পাৰি 2 কিলোমিটাৰ অকণমান বেছি মানে 2.060 মিটাৰ এম লিখা আছে যিয়ে নহওক চ' এইখন আপোনাৰ এইখন চাৰাপাতি কৰ্ণাটক ব্ৰিজ এইখন জানে চাগে যিসকল কৰ্ণাটকত থাকে সেইসকলে ভালকৈ জানিব মানে এইখন আপোনাৰ দ্য ব্ৰিজ অফাৰ্ছ ছাম গ্ৰেট ভিউজ অফ এই কিবা ৰিভাৰ এণ্ড যিয়ে নহওক এইবিলাক লিখা আছে চাই ল'ব তাৰপিছত নাই আৰু চ' মই পুনৰবাৰ ৰিপিট কৰি দিছোঁ মই আৰু মানে ফেমাছ ৰেলৱে ব্ৰিজেছ ইন ইণ্ডিয়া এইকেইখনে আছিল মানে চাপ আৰু নামখিনি এইখন আছিল নাম্বাৰ 1ত পাম্বান ব্ৰিজ বুলি কয় এইখন আছে তামিলনাডুত পাম্বান ব্ৰিজ আৰু এই ব্ৰিজখন আপোনাৰ আটাইতকৈ ভাল কথাটো হ'ল মানে কি এই ব্ৰিজখন আপোনাৰ ভাৰতৰ প্ৰথমখন সাগৰীয় ব্ৰিজ ৰেলৱে ব্ৰিজ তাৰপিছত এইখন আছিল বগীবিল ব্ৰিজ এইখন অসমতে আছে আৰু এইখন হ'ল আটাইতকৈ দীঘল ৰেল কাম ব্ৰড ব্ৰিজ ঠিক আছে এইখন অসমৰ গৌৰৱ
তাৰপিছত আছিলে আপোনাৰ এইখন নহয় এইখন ভেম্বানাড ৰেল ব্ৰিজ হয় এইখন আপোনাৰ ওৱান অফ দ্য প্ৰিটিয়েষ্ট আটাইতকৈ ধুনীয়া মানে এখন হিচাপে জনা যায় ভেম্বানাড ৰেল ব্ৰিজ ধুনীয়া এখন ৰেল ব্ৰিজ মানে ঠিক আছে চ' ভেম্বানাড ৰেল ব্ৰিজ তাৰপিছত আছিলে এখন চেনা ব্ৰিজ এইখন আছে জম্মু এণ্ড কাশ্মীৰত জম্মুত আছে আটাইতকৈ ওখ এখন ৰেলৱে ব্ৰিজ হয় আমাৰ ভাৰতৰ চেনা ব্ৰিজ তাৰপিছত আছিলে আপোনাৰ এখন চেনা ব্ৰিজৰ পিছত আছিলে এখন কৰ্ণাটকত আছে চাৰাভাতি ব্ৰিজ আৰু এইখন 2 কিলোমিটাৰ মোটামুটি লং বুলি কোৱা হয় 2 কিলোমিটাৰ চামথিং কিবা হ'ব তো যেন হয় এখন চাৰাভাতি ব্ৰিজ কৰ্ণাটক তো এইকেইখনে আছিল আপোনাৰ কেইখনমান ভাৰতৰ আপোনাৰ জনপ্ৰিয় বুলি ক'লেও ভুল নহয় জনপ্ৰিয় আপোনাৰ কেইখনমান আচৰিত লগা কেইখনমান আপোনাৰ এই ৰেল ব্ৰিজ ঠিক আছে তো যেন হওক গাইজ আশা কৰোঁ ভিডিঅ'টো চাই নিশ্চয় ভাল পালে এণ্ড যদি ভাল চাল পালে অভিয়াছলি লাইক শেয়াৰ কৰি দিব এণ্ড ডোণ্ট ফৰগেট টু ছাবস্ক্ৰাইব মাই ইউটিউব চেনেল তো মিলতে हैं फिर नेक्स्ट वीडियो पर तो तब तक के लिए बाय गाइस एंड सी यू इन द नेक्स्ट वीडियो